বনাব লৈছোঁ মেজিক মছলা। এইটো মছলা মেজিক যিটো, এই মেজিকটো দি পেলাই মই মেগী বনাম আৰু লগত মই লৈছোঁ এয়া শাক। দেখিছেনে? এই পালেং শাক। এইটো শাক খোৱা বহুতেই ভাল, কিন্তু মই এইটো কুটি নিদিওঁ, এনেকৈয়ে দিম। শাকে দি খাই পাইছেনে কেতিয়াবা মেগী? মই আজি দেখাই আছোঁ কমপ্লিটলি হেল্ডি ৰেচিপি। এয়া চাওক, খালি অকণমান একটুকুৰ গাজৰ লৈছোঁ আৰু 2টা কেঁচা জলকীয়া। সম্পূৰ্ণ বেলেগ পদ্ধতিৰে বনাওঁ, আপোনালোকে চাই থাকক ভিডিঅ'টো। এতিয়া মই এয়া পানী উতলাই লৈছোঁ, পেনটোত দিছোঁ আৰু এই মেগী দেখিছেনে? এপিচ খালি এনেকৈ 2 পিচ কৰি পেলাই দি দিছোঁ মেগীটো। তেনেকৈয়ে থাকে, আপোনালোকে গম পায়েই, চবেইটো মেগী খায়ে থাকে। তথাপি মই কেনেকৈ বনাইছোঁ মই বস্তুটো দেখাইছোঁ, চাব। বহুত ইজি হয় আৰু বহুত ভাল লাগে, হেল্ডি হয়, দেখিবলৈও ধুনীয়া লাগে। ল'ৰা ছোৱালীক দিলেই সিহঁতে খাওঁ খাওঁ কৰি থাকে, দেখা পায়ে সিহঁতে খাওঁ খাওঁ লাগে। ইয়াতে মই বিন দিছোঁ আৰু গাজৰ অকণমান দিলোঁ। এয়া দেখিলে যিকণ গাজৰ থৈ দিছিলোঁ। আৰু এই শাকটো দেখিছেনে? এই শাকটো মই এনেকৈ দি দিম। এইটো কিন্তু হেৰি নকৰোঁ, 4টা থালি দিছোঁ, মই এনেকৈয়ে দিছোঁ। এতিয়া অকণমান মই সিজিব দিম, ঢাকনা নামাৰোঁ, এনেকৈ মই সিজিব দিম। ঢাকনা মাৰিলে সেউজীয়া ৰংটো নোহোৱা হৈ যায়, সেইকাৰণে সেউজীয়া হৈ থাকিবৰ কাৰণে মই দিছোঁ। আৰু এইটো 2টা কেঁচা জলকীয়া ঠাৰিয়ে সৈতে দিছোঁ, সিজিব এনেকৈ। এতিয়া মই এয়া দেখিছেনে সিজিছে। লাহেকৈ মই এইটো এনেকৈ উল্টাই দিম, যাতে বস্তুবিলাক অনিষ্ট নহয় একো, খালি বইলহে হ'ব। দেখিছে ধুনীয়াকৈ বইল হৈছে। আৰু মেগীটো যাতে, কিন্তু এইটো বইল খানা হয়নে নহয়? বইল খানা খাব লাগে, গতিকে মই খালি এনেকৈহে দিছোঁ। আপোনালোকেও এনেকৈ খাবচোন, বহুত ভাল লাগে। ইয়াত মই এতিয়া মেগী মছলাটো দি বনাম, কিন্তু মছলাটো মই তাত দি নিদিওঁ, মছলাটো মই ওপৰত ছটিয়াইহে দিম। তেতিয়াহে বস্তুটো দেখিবলৈ বৰ ধুনীয়া হয়, খাবলৈও টেষ্টি হয়, মছলাৰ গোন্ধটো পোৱা যায়। হৈয়ে যাব এতিয়া, মই অলপ পিছতে কাঢ়িয়ে দিম, কাৰণ মেগী সিজোতে বেছি টাইম নালাগে, আপোনালোকে জানেই। শাকটো সিজোতেও বেছি টাইম নালাগে জানেই, গতিকে হৈয়ে গৈছে। মেগী মছলা মেজিকটো দি বনোৱা এয়া মেগীটো কেনেকুৱা লাগিছে দেখিবলৈ। দেখাটো ডাঙৰ কথা নহয়, কিন্তু খায়ো বহুত টেষ্টি। আৰু এয়া দেখিছেনে শাকটো ধুনীয়াকৈ সিজিছে, আৰু এনেকৈ শাকটো খালে বহুতেই ভাল। আপোনালোকে এনেকৈ বনাই খাব, বহুতেই ভাল লাগিছে। আৰু এইটো মছলাটো মই ওপৰত ছটিয়াই দিছোঁ, কিয়? তেতিয়া টেষ্টটো বেলেগ হয়। এনেকৈ আপোনালোকে খাব, কোনো এনেকৈ ছটিয়াই নাখায় আচলতে, সিদ্ধ কৰিয়ে দিয়ে, কিন্তু এনেকৈ খালেও বহুত ভাল লাগে। দেখিছে বহুত ধুনীয়াকৈ সিজিছে। আৰু এয়া গ্ৰীণ কালাৰ চব্জি এনেকৈ খাব পাৰিব, বহুত ধুনীয়া আৰু হেল্ডি আৰু ভিটামিনযুক্ত। দেখিছে বিনটোতো ল'ৰা ছোৱালীয়ে নাখায়, কিন্তু এনেকৈ যেতিয়া ৰঙা সেউজীয়া কৰি পেলাই দিয়া হয়, তেতিয়া বহুত ল'ৰা ছোৱালীয়ে খায়। সেই এনেকৈয়ে দিছোঁ। সেইকাৰণে ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব। শাক দি কোনো মেগী খাই পোৱা নাই, কিন্তু মই শাক দি বনাইছোঁ, আপোনালোকে এনেকৈ খাব, বহুতেই ভাল লাগিব আৰু হেল্ডি খানা। কোনোবাই জলকীয়াটো যদি নাখায়, সেইকাৰণে মই ঠাৰি দি দিছোঁ জলকীয়াটো, কিয়? এনেকৈ আঁতৰাই থৈ দিব পাৰিব, কিন্তু ইয়াৰ যিখিনি ভিটামিন সেইখিনি এটলিষ্ট সিজোতে ইয়াৰ লগত গুচি যাব। সেইকাৰণে মই এনেকৈ দিছোঁ, কিন্তু মই জলকীয়াটো খাম, সেইকাৰণে মই ৰাখি থৈছোঁ। আৰু কোনোবাই নাখালে এইটো উলিয়াই লৈ আহিব, কিন্তু জ্বলা নহয়, মেগীখিনি ইমান জ্বলা নহয়গৈ জলকীয়াটোৰ কাৰণে, কিন্তু তাত থকা যিখিনি ভিটামিনছ এণ্ড মিনাৰেলছ থাকে সেইখিনি গোটেইখিনি ইয়াৰ লগত এবজৰ্ব হৈ গৈছে। গতিকে এনেকৈ ভিডিঅ'টো এনেকৈ খাব আপোনালোকেও। এয়া মেগী মছলা মেজিক দি বহুত ভাল লাগিব, ময়ো এনেকৈ খাওঁ, সেইকাৰণে আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিলোঁ। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ।